군단이 라이브 할게요! 가서! দুচকীয়া বাহন চলাওঁতে চালক আৰু আৰোহী উভয়ে হেলমেট ব্যৱহাৰ কৰিব। চাৰিচকীয়া বাহন চলাওঁতে চালক আৰোহী সকলোৱে ছিট বেল্ট ব্যৱহাৰ কৰিব। মদ্যপান কৰি অন্যমনস্ক হৈ কেতিয়াও বাহন নচলাব। দ্ৰুত গতি, স্বল্প গতি, নিয়ন্ত্ৰিত গতিত বাহন চলাওক, নিজক আৰু আনকো পথ দুৰ্ঘটনাৰ পৰা বচাই ৰাখক। সকলো ব্যক্তিয়ে এই আনন্দ উল্লাসৰ মাজত ঘৰখনলৈ যাতে দুখৰ বতৰা লৈ নানে, আৰু এনে এক মহান উদ্দেশ্য আগত ৰাখি অসম চৰকাৰে পালন কৰিছে পথ সুৰক্ষা সপ্তাহ। ৰাজ্যিক পথ সুৰক্ষা সপ্তাহ উপলক্ষে জখলামন্দাত বাটৰ নাট প্ৰদৰ্শন কৰা হৈছে। মই দেখুৱাইছোঁ পোনে পোনে দৃশ্য। এয়া ৰাজ্যিক পথ সুৰক্ষা সপ্তাহ, আজি 7 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈ ৰাজ্যত ৰাজ্যিক পথ সুৰক্ষা সপ্তাহ আয়োজন কৰা হৈছে। পৰিবহণ বিভাগে বিভিন্ন কাৰ্যসূচী লৈছে, লগতে বিভিন্ন বেচৰকাৰী সংস্থায়েও বাটৰ নাট প্ৰদৰ্শন কৰি ৰাইজক পথ সুৰক্ষাৰ প্ৰতি সজাগতা সৃষ্টিৰ উদ্দেশ্যে এনেদৰে বাটৰ নাট আয়োজন কৰিছে। আমি দেখুৱাইছোঁ জখলামন্দাৰ দৃশ্য, য'ত বেচৰকাৰী সংস্থাই এনেদৰে বাটৰ নাট আয়োজন কৰিছে পথ সুৰক্ষা সপ্তাহ, আজি ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ উদ্দেশ্যে, দুৰ্ঘটনা এৰাই চলাৰ উদ্দেশ্যে, দুৰ্ঘটনাৰ পৰা ৰক্ষা কৰিবলৈ এনেদৰে পথ সুৰক্ষা সপ্তাহ উপলক্ষে বাটৰ নাট প্ৰদৰ্শন কৰিছে। ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰিছে যে যাতে দুচকীয়া বাহন চলাওঁতে সদায় হেলমেট ব্যৱহাৰ কৰিব লাগে, সুৰাপান কৰি গাড়ী চলাব নালাগে, বা বাহন চলাই থাকোঁতে মোবাইল ফোন ব্যৱহাৰ কৰিব নালাগে, বা গাড়ী চলাওঁতে ছিট বেল্ট ব্যৱহাৰ কৰিব লাগে, হেলমেট পৰিধান কৰিব লাগে, এনেধৰণৰ সজাগতা সৃষ্টিৰ উদ্দেশ্যে এনেদৰে তেওঁলোকে বাটৰ নাট প্ৰদৰ্শন কৰিছে। আৰু ইয়াৰ জখলামন্দাৰ দৃশ্য আমি দেখুৱাই আছোঁ। বেচৰকাৰী সংস্থা এনেদৰে জখলামন্দা ৰাজপথৰ কাষত এইদৰে পথ সুৰক্ষা সপ্তাহ উপলক্ষে এনেদৰে বাটৰ নাট প্ৰদৰ্শন কৰিছে। আৰু ইয়াত যিহেতু এই যি সংস্থাই এই বাটৰ নাট প্ৰদৰ্শন কৰিছে, আমি তেওঁলোকৰ কাষৰ পৰা কিছু কথা জানিব। আজি পথ সুৰক্ষা সপ্তাহ উপলক্ষে বাটৰ নাট প্ৰদৰ্শন কি ক'ব? এয়া আমাৰ ৰোড ছেফটি ডে চলি আছে আপোনাৰ 7 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈকে। আমি অসম চৰকাৰৰ লগতে আমাৰ আৰ ডি মটৰ্ছে এটা সজাগতামূলক অনুষ্ঠান আমি জখলামন্দাত বাটৰ নাটৰ জৰিয়তে আমি ৰাখিছোঁ। আশা কৰোঁ এই দুৰ্গা পূজাত যে এই অনুষ্ঠানটোৰ জৰিয়তে মানুহে বস্তু বুজি পাওক যে হেলমেট নিপিন্ধিলে বা ছিট বেল্ট নলগালে যে এক্সিডেণ্ট হ'লে যে ঘৰখনত কিমান এটা হেৰি হয় এক্সিডেণ্ট হোৱাৰ পিছত, সেইখিনি নহওক। এই পূজাত সকলোৱে শান্তি আনক, ঘৰলৈ শান্তিলৈ যাওক, হেলমেট পৰিধান কৰক, ছিট বেল্ট পৰিধান কৰক, সেইখিনি ক'বলগীয়া। বাহন চলাওঁতে, দুচকীয়া বাহন চলাওঁতে হেলমেট পৰিধান কৰক, চাৰিচকীয়া বাহন চলাওঁতে ছিট বেল্ট পৰিধান কৰক, যাতে আপোনাৰ লগতে আপোনাৰ পৰিয়ালটো কোনো ঘটনাৰ সন্মুখীন হ'ব নালাগে। আৰু সেই সজাগতা সৃষ্টিৰ উদ্দেশ্যে এনেদৰে জখলামন্দাত বাটৰ নাট প্ৰদৰ্শন কৰিছে, আৰু য'ত জখলামন্দা ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এই বাটৰ নাট প্ৰদৰ্শন কৰিছে, য'ত বাটৰ নাট চাবলৈ ইতিমধ্যে বহু লোক আহিছে, আৰু এক সজাগতা সৃষ্টিৰ উদ্দেশ্যে বাটৰ নাট প্ৰদৰ্শন কৰা হৈছে, যাতে এই শাৰদীয় দুৰ্গোৎসৱৰ উৎসাহ আনন্দৰ মাজতে যাতে কাৰো দুৰ্ঘটনাত পতিত হৈ কাৰো যাতে ক্ষতি নহয়, কাৰো যাতে অকাল মৃত্যু নহয়, কাৰো জীৱন যাতে জীৱনৰ বাবে কোনো ঘূনীয়া নহওক, সেইসমূহ নহ'বলৈ বা সেই দুৰ্ঘটনা ৰোধ কৰাৰ উদ্দেশ্যে এনেদৰে বাটৰ নাট প্ৰদৰ্শন কৰি ৰাজ্যৰ মাজত সজাগতা সৃষ্টিৰ উদ্দেশ্যে জখলামন্দাত এনেদৰে এই ব্যতিক্ৰমী পদক্ষেপ লৈছে। চৰকাৰ প্ৰশাসনৰ বিভাগেও
পদক্ষেপ লৈছে ৰাজ্যিক পথ সুৰক্ষা সপ্তাহ উপলক্ষে আৰু তাৰ সমান্তৰালভাৱে বেচৰকাৰী সংস্থাই এনেদৰে জখলামুণ্ডাত দেখা গৈছে পথ সুৰক্ষা সপ্তাহ উপলক্ষে বাটৰনাথ প্ৰদৰ্শন কৰে যাতে ৰাইজে এই যিসমূহ নীতি নিয়ম বাহন চলাৰ যিখিনি নীতি নিয়ম পালন কৰিব লাগে সেয়া পালন কৰে তাৰ মাজত তাৰ বাবে সজাগতা সৃষ্টি হৈছে এনেদৰে বাটৰনাথ প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।